শিৱসাগৰ জিলাত ষাঠি হাজাৰ গাহৰি উৎপাদন হয় ইয়াতে প্ৰতিদিনে দুশৰ পৰা তিনিশ গাহৰি লাগিব গতিকে ন হাজাৰ বা ছয় হাজাৰ গাহৰি লাগিব প্ৰথম অৱস্থাত অলপ অসুবিধা হ'ব লাহে লাহে আমি কেপ্টিভ ফাৰ্মিং কৰাই ওচৰৰ ৰাইজক ভাল কোৱালিটীৰ পোৱালি দি তেওঁলোকৰ পৰা এটা মিনিমাম চাপৰ্ট প্ৰাইচ দি কিনা যেনেকৈ ধান কিনো

তিনিখন জিলাত আঠশ বত্ৰিছ কোটি টকা ব্যয়েৰে নতুন প্ৰকল্পৰ উদ্বোধন আৰু শিলান্যাস মুখ্যমন্ত্ৰীৰ আজি পুৱাই শিৱসাগৰত চাৰিশ পঁয়ষষ্ঠি কোটি টকাৰ প্ৰকল্প উদ্বোধন কৰাৰ লগতে আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰীয়ে ইয়াৰ লগতে চৰাইদেউত দুশ দহ কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন কৰিব আনহাতে হাইলাকান্দিটো এশ সাতাৱন্ন কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই শিৱসাগৰ চৰাইদেউ আৰু হাইলাকান্দি তিনিখন জিলাত বিকাশৰ যাত্ৰাৰ এই বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই চৰাইদেউত মুকলি কৰিব দুশ দহ কোটি টকাৰ প্ৰকল্প আৰু আধাৰশিলা মুখ্যমন্ত্ৰীৰ বিকাশৰ যাত্ৰা তিনিখন জিলাত জয়সাগৰত আৰক্ষীৰ পঁচিছ নম্বৰ বেটেলিয়নৰ মুখ্য কাৰ্যালয়ক উদ্বোধন নাজিৰাত ৰপ্তানিমুখী গাহৰি প্ৰক্ৰিয়াকৰণ প্ৰকল্পৰ উদ্বোধন চাৰিশ বাৱন্ন কোটি টকাৰ আন বত্ৰিশটা প্ৰকল্পৰ উদ্বোধন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিব মাহমৰত দহ কোটি টকা ব্যয়ৰে নিৰ্মাণ হৈছে স্পৰ্টছ কমপ্লেক্স দুশ কোটি টকাৰো আন সোতৰটা প্ৰকল্পৰ উদ্বোধন কৰিব এনে অভিলাষী কেইবাটাও প্ৰকল্পৰ মুকলি আৰু আধাৰশিলা কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই এই মুহূৰ্তত ডিগবৈৰ পৰা আগবঢ়াইছোঁ ক্ষমা কৰিব এই মুহূৰ্তত ডিমৰ পৰা আগবঢ়াইছোঁ পোনপটীয়া সম্প্ৰচাৰ আমাৰ বিভিন্ন স্থানত আদৰ্শ অংগনবাদী কেন্দ্ৰৰো আমি ইয়াত আধাৰশিলা স্থাপন কৰিছো অৰ্থাৎ ডিমত স্থাপন হবলগীয়া মেডিকেল কলেজখনক বাদ দি আজি আমি ইয়াতে তিনিশ তেইশ কোটি টকাৰ আঁচনিৰ শুভ উদ্বোধন কৰিছো আৰু মেডিকেল কলেজক যদি আমি ধৰি লওঁ প্ৰায় এহেজাৰ কোটি টকাৰ আঁচনি আজি আমি শিৱসাগৰ জিলাৰ ৰাইজৰ বাবে ইয়াতে উদ্বোধন নহলে আধাৰশিলা কৰিবলৈ সক্ষম হৈছো শ্ৰদ্ধাৰ ৰাইজ এই বিকাশৰ কৰ্মযজ্ঞ আমি ভৱিষ্যতলৈও চলাই ৰাখিব লাগিব মোৰ বিশ্বাস আপোনালোকৰ আশীৰ্বাদত দুই হাজাৰ পঁচিশ চনত আমি আকৌ এনেকে ত্ৰিশ চল্লিশ হাজাৰ কোটি টকাৰ আৰু আঁচনি হাতত ল'ম আৰু ৰাইজৰ মাজলৈ আকৌ আহিম বিকাশৰ কৰ্মযজ্ঞ আমাৰ অসমখনত আমি চলাই ৰাখিম ইয়াৰ উপৰিও শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া উপস্থিত আছে আমি এটা নতুন আঁচনি হাতত লৈছো যে আমাৰ যিমান হাইস্কুল আছে যিমান হায়াৰ ছেকেণ্ডাৰী স্কুল আছে প্ৰতিটো হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী স্কুলত আমি সাত কোটিৰ পৰা ন কোটি টকা দি আমি অসমৰ প্ৰতিখন হাইস্কুলত ডনবস্কো চেইণ্ট মেৰিজতকৈও আমি ধুনীয়াকৈ নিৰ্মাণ কৰিব খুজিছো আজি আমাৰ বিধায়কসকলে ইতিমধ্যে প্ৰায় পাঁচশখন হাইস্কুলৰ আধাৰশিলা স্থাপন কৰিছে অহা বছৰ আমি আৰু এহেজাৰ দুহেজাৰ স্কুলত আমি নিৰ্মাণৰ বাবে হাতত ল'ম শ্ৰদ্ধা ৰাইজ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত আজি আমাৰ ৰাজ্যখন চাৰিওফালে আগবাঢ়ি গৈছে শিৱসাগৰ জিলাৰ ছাব্বিছখন চাহ বাগিচালৈ আজি আমি ছাব্বিছখন এম্বুলেঞ্চো আগবঢ়াইছো আজি আপোনালোকে দেখা পাইছে যে এই গোটেই কাম কাজবিলাক আমি যিটো গতিত আগুৱাই লৈ গৈছো যিটো গতিত কাম কাজৰ পৰিচালনা কৰিছো অসমত যি ধৰণে শান্তিৰ এটা নতুন যুগৰ সৃষ্টি হৈছে মই বিশ্বাস কৰো যে আজি আজিৰ পৰা কেইবছৰমানৰ ভিতৰতে আমাৰ অসমখন ভাৰতৰ ভিতৰতে এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যত পৰিণত হব তাত মোৰ কোনো সন্দেহ নাই শ্ৰদ্ধা ৰাইজ আপোনালোকে মনত পেলাওক আমাৰ চৰকাৰখনৰ বয়স কিমান দুবছৰ আঠ মাহ একৈশ চনৰ দহমে আমি শপত গ্ৰহণ কৰিছিলোঁ শপত গ্ৰহণৰ পিছতেই কভিড আৰু কভিডৰ সৈতে আমি যুদ্ধ কৰিছিলোঁ ঘৰে ঘৰে ভেকচিন প্ৰদান দুৰ্ভগীয়াজনক চিকিৎসা প্ৰদান আঠ মাহ সময় আমাৰ পাৰ হৈ গৈছিলে দুবছৰ আমি কাম কৰিব পাৰিছিলোঁ কঠিন পৰীক্ষাৰ মাজেৰে আমি পাৰ কৰিছিলো মই যেতিয়া নিৰ্বাচনৰ সময়ত ৰাইজক কৈছিলো যে আমাৰ চৰকাৰ শাসনলৈ আহিলে এক লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম মোকো কোনেও বিশ্বাস কৰা নাছিলে মোৰ নিজৰ ওপৰতো বিশ্বাস নাছিলে দলৰো বিশ্বাস নাছিলে যে আমি সঁচাকৈ এক লাখ চাকৰি দিব পাৰিম কিন্তু অসমৰ ৰাইজৰ আশীৰ্বাদত আজিৰ দিনটোলৈকে আমি সাতান্নব্বৈ হাজাৰ লৰা ছোৱালীক আমি চৰকাৰী চাকৰি দিবলৈ সক্ষম হলো আৰু তাতকৈ ডাঙৰ কথা অসমত চাকৰিৰ নামত যিখন দালালৰ বজাৰ চলি আছিল সেই দালালৰ বজাৰখনো আমি সদায় কাৰণে বন্ধ কৰি দিবলৈ সক্ষম হলো এতিয়া চৰকাৰী চাকৰি মেধাৰ ওপৰত হয় চৰকাৰী চাকৰি মেৰিটৰ ওপৰত হয় চৰকাৰী চাকৰি পঢ়া শুনা কৰিলে পাই কাকো এটকাও ঘোঁচ দিব নালাগে আৰু তিনি হাজাৰ চাকৰি কেইটামান দিনৰ পিছত এই তিনি হাজাৰ চাকৰিও দিয়া শেষ হৈ যাব আমাৰ দায়িত্ব তথাপিতো শেষ হৈ নাযায় আমি সিদ্ধান্ত লৈছো যে যিদিনাখনেই এক লাখ চাকৰি দিয়া শেষ হব সেইদিনাখনে আমি আৰু নতুন পঁয়ত্ৰিশ হাজাৰ চাকৰি দিয়াৰ কাম আমি হাতত লওঁ এক লাখৰ প্ৰতিশ্ৰুতি আছিলে এক লাখ পঁয়ত্ৰিশ ভগৱানে কৰিলে ডেৰ লাখো পাৰ হৈ আমি গুচি যাম তেনেকে আজি আমি হাতত কৰ্মযজ্ঞ হাতত লৈছো শ্ৰদ্ধাৰ ৰাইজ যেতিয়া আমি মানুহক কৈছিলো যে আমাৰ চৰকাৰে অৰুণোদয় আঁচনি ৰূপায়ণ কৰিব বিৰোধী পক্ষই আমাক কি কৈছিলে যে ইলেকশ্যনৰ কাৰণে অৰুণোদয় ইলেকশ্যন হোৱাৰ পিছত অৰুণোদয় বন্ধ হৈ যাব আজি আঠশ টকাৰ অৰুণোদয় চাৰে বাৰশ টকা হল নিৰ্বাচনৰ আগতে ওঠৰ লাখ মহিলাই অৰুণোদয় পাই আছিলে আজি আঠাইশ লাখ মহিলাই অৰুণোদয় পায় আৰু এই বছৰৰ ভিতৰতে আৰু তিনি চাৰি লাখ মহিলাই অৰুণোদয় আঁচনি পোৱা পোৱাৰ বাবে যোগ্যতা লাভ কৰিম শ্ৰদ্ধাৰ ৰাইজ মানুহৰ হাতত ৰেচন কাৰ্ড নাছিলে যোৱা দুটা বছৰৰ ভিতৰত আমি বিয়াল্লিছ লাখ লোকক ৰেচন কাৰ্ড প্ৰদান কৰিলো ইলেকশনৰ আগতে মই মিটিঙত আহিলে সকলোকে সোধো যে ৰেচন কাৰ্ড কাৰ কাৰ আছে হাত ডাঙক কোনোবাই দাঙে আধাই নাডাঙে এইকেইদিন মই ৰাইজক সুধি আছো যে কাৰ কাৰ ঘৰত ৰেচন কাৰ্ড আছে হাত ডাঙক প্ৰায় সকলোৱে হাতখন দাঙি দিয়ে ইয়াতো কাৰ কাৰ ঘৰত ৰেচন কাৰ্ড আছে হাত ডাঙকচোন সকলোৱে হাত ডাঙত যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে এতিয়া আপোনালোকে চাওক যে ৰেচন কাৰ্ড আগতে যেতিয়া মই কৈছিলো আধাই হাত দাঙিছিল আধাই হাত দাঙা নাছিলে এতিয়া আকৌ যদি মই সুধো অৰুণোদয় কাৰ্ড কাৰ্ড তাত আছে আধাই হাত দাঙিব আধাই হাত নাডাঙে মই আপোনালোকক অনুৰোধ কৰিছো কাৰ কাৰ ঘৰত অৰুণোদয় আছে হাত দাঙি দিয়কচোন এতিয়া আপোনালোকে চাওক ৰেচন কাৰ্ডত যিমানে হাত উঠালে অৰুণোদয়ত কমকৈ হাত উঠাল কিয় কমকৈ হাত উঠালে ৰেচন কাৰ্ড পালো অৰুণোদয় পোৱা নাই এইবাৰ আমি সিদ্ধান্ত লৈছো যে লাহে লাহে যিমান পৰিয়ালৰ ঘৰত ৰেচন কাৰ্ড আছে প্ৰত্যেকটো পৰিয়ালকে আমি একোটাকৈ অৰুণোদয় দিয়াৰ কাম হাতত লওঁ ভাত খাই অহা নাই যদিও বল আছে যদি ডাঙৰ কৰি হাত চাপৰি বজাই দিয়ক অলপ ভাত খাই নাহিলে অলপ কমি থাকে কিন্তু তথাপিতো হয়নে নহয় এতিয়া আপোনালোকে চাওক যে যাৰ ঘৰত ৰেচন কাৰ্ড আছে তেওঁলোকে অৰুণোদয় পাব অলপ দিন লাগিব কিন্তু কৰিম যাৰ ঘৰত অৰুণোদয় আছে ৰেচন কাৰ্ড আছে তেওঁলোকে প্ৰধানমন্ত্ৰী আৱাস যো প্ৰধানমন্ত্ৰী আয়ুস্মান ভাৰত পাব মুখ্যমন্ত্ৰীৰ আয়ুষ্মান ভাৰত পাব পাঁচ লাখ টকাৰ চিকিৎসা বিনামূলীয়া হ'ব তাৰপিছত ৰেচন কাৰ্ড থাকিলে উজলা গেছো পালে উজলা গেছ পোৱা মানে কি যে বজাৰতকৈ প্ৰত্যেক মাহত তিনিশ টকা কম মূল্যত আমি গেছ কিনিবলৈ পাম এইবাৰ মোৰ মনত আৰু এটা ইচ্ছা আছে যে আমাৰ প্ৰতিটো পৰিয়ালতে এজন এজন মুৰব্বী মানুহ থাকে সেই মুৰব্বী মানুহজনৰ ইনকামৰ ওপৰতে পৰিয়ালটো পৰিচালনা হয় যদি কিবা কাৰণত সেই মানুহজনৰ মৃত্যু হয় পৰিয়ালটো চলিব নোৱাৰা হয় সেইকাৰণে এইবাৰ আমি ঠিক কৰিছো যে ৰেচন কাৰ্ড থকা পৰিয়ালৰ মুৰব্বীজনৰ নামত এটা আমি বীমা কৰিম বীমাৰ প্ৰিমিয়াম ৰাইজে দিব নালাগে চৰকাৰে বীমাৰ প্ৰিমিয়াম দিব কিন্তু দুৰ্ঘটনা হলে মৃত্যু হলে পৰিয়ালটো উপকৃত হ'ব তাৰমানে ৰেচন কাৰ্ড হল বিনামূলীয়া চাউল পালো ৰেচন কাৰ্ড থকা ঘৰতে অৰুণোদয় হ'ল চাৰে বাৰশ টকা পালো সেইটো পৰিয়ালতে প্ৰধানমন্ত্ৰীৰ আয়ুষ্মান ভাৰত পালে মুখ্যমন্ত্ৰীৰ আয়ুস্মান অসম পালে পাঁচ লাখ টকাৰ বিনামূলীয়া চিকিৎসা হ'ল সেইটো ঘৰতেই গেছৰ দাম বজাৰতকৈ তিনিশ টকা কমত আহিলে আৰু সেইটো ঘৰৰে পৰিয়ালৰ মুৰব্বীজনক আমি ইঞ্চুৰেঞ্চ কৰিলোঁ প্ৰিমিয়াম ৰাইজে দিব নালাগে প্ৰিমিয়াম চৰকাৰে দিয়ে তাৰমানে আপোনালোকে চিন্তা কৰক এখন ৰেচন কাৰ্ডৰ পৰা আমাৰ কিমান লাভ হ'বৰ বাবে গৈ আছে এই আঁচনিবিলাক এফালে বিকাশ জিলাই জিলাই মেডিকেল কলেজ অসম মালাৰ ৰাস্তা ইঞ্জিনিয়াৰিং কলেজ ষ্টেডিয়াম হাইস্কুল হায়াৰ ছেকেণ্ডাৰীক উন্নতকৰণ লগত ডেৰ লাখ এক লাখ চৰকাৰী চাকৰি লগতে আমাৰ যুৱক যুৱতীসকলৰ বাবে আত্মনিৰ্ভৰশীল অসম আঁচনি আৰু তাৰ লগত আমাৰ নতুন পৰিকল্পনা যে ৰেচন কাৰ্ড য'ত অৰুণোদয় ত'ত অৰ্থাৎ আমাৰ নিম্ন মধ্যবিত্ত আৰু দুখীয়া পৰিয়ালটোৱে অন্ততঃ মাহটো চলাৰ কাৰণে কিছু হলেও চৰকাৰৰ পৰা সুবিধা লাভ কৰিব এইখিনি কৰাৰ পিছত এতিয়া আমাৰ নতুন আৰু এটা ইচ্ছা সেই ইচ্ছাটো হল যে আমাৰ বাইদেউসকলক লাখপতি বাইদেউ বনাব লাগে ইচ্ছা আছেনে নাই লাখপতি বনিব কাৰ কাৰ ইচ্ছা নাই হাত ডাঙক কাৰ কাৰ ইচ্ছা নাই হাত ডাঙক আৰে কোনেও হাত নাডাঙে আচ্ছা কাৰ কাৰ ইচ্ছা আছে নাই হাত ডাঙক আচ্ছা ফৰ্মবিলাক জমা দিলে নে নাই কোনে কোনে জমা দিলে হাত উঠক আচ্ছা যিসকলে ফৰ্ম জমা দিলে তেওঁলোকৰ আমি এতিয়া ফৰ্মখিনি পৰীক্ষা কৰিম বেলেগ একো নকৰো তিনিটা চাৰিটাতকৈ বাচ্ছা বেছি হ'ব নালাগে আৰু হ'ব নহয় ইমানে আৰু একো নাই এইখিনি পৰীক্ষা কৰাৰ পিছতেই আপোনালোকৰ বেংক একাউণ্টত এদিন ৰাতিপুৱাই টুকুক টুকুক শব্দ শুনা পাব দহ হাজাৰ টকা টোপোন কৰি আমি ভৰাই দিম এতিয়া দহ হাজাৰ টকাটো কি কৰিম হাজবেণ্ডক দি দিম হয় নে নহয় নিদিয়ে দিব নেকি হাজবেণ্ডক কোনে কোনে হাজবেণ্ডক নিদিয়ে হাত ডাঙকচোন এতিয়া চাওক আপোনালোকে হাজবেণ্ডক নিদিওঁ বুলি ক'লে এতিয়া হাজবেণ্ডবিলাকে যদি আকৌ ইলেকশ্যনত আমাক ভোট নিদিয়া হয় তেতিয়া কি হ'ব জয়মতী মূলা গাভৰুৰ কথা চলিবনে হাজবেণ্ডৰ কথা চলিব ঘৰত কাৰ কথা চলিব আচ্ছা যি নহওক মই টিভিত কৈ দিম হাজবেণ্ডসকলক যে আপোনালোকৰ পৰিবাৰক আমি লাখপতি বনাব খুজিছো গতিকে দহ হাজাৰ টকাটো নলব পাৰিলে আৰু দুই তিনি হাজাৰ টকা তাতে দি দিয়ক ঠিক আছে এই টকাখিনি যেতিয়া আমি পালো পোৱাৰ পিছত আমি সকলোৱে কিবা নহয় কিবা এটা কাম হাতত ল'ম গ্ৰুপ হিচাপেও লম ব্যক্তি হিচাপেও লম দহ হাজাৰ টকাটো দি আমি কিবা এটা কাম কৰিম তাৰ পিছত যিসকলে দহ হাজাৰ টকাৰ কাম ভাল কৰি কৰিব তেওঁলোকৰ বেংক একাউণ্টত আমি আৰু পঁচিছ হাজাৰ টকা সোমাই দিম পঁচিছ হাজাৰ টকাটো যে কম হাত চাপৰি বিশ্বাস হোৱা নাই নেকি দিম বুলি অলপ জোৰে হাত চাপৰি মাৰক দহত ইমান জোৰে মাৰিলে পঁচিছত ইমান কম মাৰিলে দহটোত বিশ্বাস কৰে পঁচিছটোত কৰিব নোখোজে বিশ্বাস হয়নে চিন্তা কৰিব নালাগে কিন্তু পঁচিশ হাজাৰ টকাৰ চাৰে বাৰ হাজাৰ বেংকক ঘূৰাই দিব লাগিব চাৰে বাৰ হাজাৰ ঘূৰাই দিব নালাগে এইটো চৰকাৰে আপোনালোকৰ একাউণ্টত ডাইৰেক্টলি দি দিব দহ হাজাৰ হল পঁচিশ হাজাৰ হল পঁয়ত্ৰিশ হাজাৰ পয়ত্ৰিশ হাজাৰ টকা দি কাম কাজ কৰিলে আমাৰ এইমাত্ৰই লাখপতি বাইদেউ দুগৰাকীয়ে মোক লগ কৰিলে বাকী বাইদেউ সকলো লাখপতি হব পাৰিব যি সকলে নোৱাৰে তেওঁলোকৰ বেংক একাউণ্টত আৰু দহ বিশ হাজাৰ ভৰাই দিম মুঠতে লাখপতি কৰিহে দিম লাখপতি হবই লাগিব ঠিক আছে আৰু লাখপতি হলে মই মোক এটা ঘোঁচ দিব লাগিব ঘোজ দিব লাগিব যাৰ গাঁৱতে যাওঁ সিয়ে পিঠা পনা বনাই খুৱাব লাগিব ঘোজ নালাগে অকল পিঠা পনাৰ ঘোজ আৰু ভোটটোতো আপোনালোকে মোদীক দিবই সেইটো আৰু মই কব নালাগে দিবনে নাই নৰেন্দ্ৰ মোদীক ভোট কোনে কোনে নিদিয়ে হাত ডাঙকচোন কোনে কোনে নৰেন্দ্ৰ মোদীক ভোট দিবই এইবাৰ হাত ডাঙক চবে দাঙিছেতো মই কিন্তু একদম ৰাষ্ট্ৰৰ খিনিক দেখা পোৱা নাই অলপ জোৰ কৰি হাতখন দাঙি দিয়ক মোৰ লগত একেলগে কব ভাৰত অ এতিয়া চবেই দিব ডাক্তৰে এনেকে হাতখন টিপি চাই নহয় তেনেকে আমিও ভাৰত মাতা জয় বুলি কলে বুজি পাওঁ যে ঠিক আছে ডাক্তৰে এনেকে বেমাৰ হলে হাতখন টিপি পাল চাইতো আমিও তেনেকে মিটিঙত পাল চাওঁ ভাৰত মাতা জয় যদি ঠিক আছে তেতিয়া চব ঠিক আছে শ্ৰদ্ধা ৰাইজ এতিয়া মই আপোনালোকক এটা চিৰিয়াছ কথা ক'ম কথাটো হ'ল যে আপোনালোকে প্ৰত্যেকবাৰে মেট্ৰিকৰ ৰিজাল্ট দিয়াৰ পিছত চাব যে পাঁচ লাখমান ল'ৰা ছোৱালীয়ে মেট্ৰিকত পৰীক্ষা পাছ কৰে কিন্তু যেতিয়া কলেজত আমি নামভৰ্তি চাওঁ তেতিয়াহ'লে দেখা পাওঁ যে ইমান ল'ৰাক ছোৱালী কলেজলৈকে নাযায় তাৰমানে মেট্ৰিক পাছ কৰাৰ পিছতেই বহুত ল'ৰা ছোৱালীয়ে শিক্ষা এৰি দিয়ে তাৰমানে কি হয় আমাৰ মানৱ সম্পদৰ ক্ষতি হয় মই যদি কওঁ কলেজত আহক দেউতাক মাকৰ টকা পইচাৰো কথা আছে এডমিশ্যনৰ ফিজ দিব লাগে এতিয়াও চূড়ান্ত হোৱা নাই কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা সোমবাৰে নিশা পৰ্যন্ত এ পি চি চিৰ নেতৃত্বৰে হোৱা আলোচনাটো চূড়ান্ত নহ'ল কেইবাটাও সমষ্টিৰ প্ৰাৰ্থী এ পি চি চিয়ে প্ৰস্তুত কৰা তালিকাৰ কেইবাগৰাকীও প্ৰাৰ্থীক লৈ সন্তুষ্ট নহয় কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটি কাৰ্যত ভূপেন বৰাই প্ৰস্তুত কৰা তালিকাৰ পৰা বাদ পৰিল কেইবাগৰাকীও প্ৰাৰ্থীৰ নাম প্ৰতিটো সমষ্টিতে হেভি ৱেইট প্ৰাৰ্থী আগবঢ়োৱাৰ পোষকতা কৰি এতিয়াও চূড়ান্ত কৰা নাই প্ৰাৰ্থী তালিকা নিউজ এইটিনত হাতত পৰা তথ্য অনুসৰি ধুবুৰী সমষ্টিৰ ৰখিবুল হুছেইনৰ প্ৰাৰ্থী লখিমপুৰ সমষ্টিত উদয় শংকৰ হাজৰিকাৰ নাম উচ্চাৰিত হৈ আছিল যদিও শেষ মুহূৰ্তত পাল্লা ভাৰী হৈ পৰিছে পূৰ্বৰ লখিমপুৰ সমষ্টিৰ সাংসদ ৰাণী নৰহৰ ডিব্ৰুগড় সমষ্টিত এ জে পিৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈক এৰি দিয়াটো নিশ্চিত হৈছেদ্ৰ সিং ডাঙৰীয়াই দুদিন সময় লৈছে আৰু কিছু পৰামৰ্শৰ বাবে আৰু তাৰপিছত একেলগে আবেদনে কৰা নাই আৰু দলে যদি কয় খেলিম কিন্তু মইতো আবেদনেই কৰা নাই মই নাজানো সেইটো তেখেত আহিব আজি আহি নে কেতিয়াহে সুধি ল'ব নেকি মোক য'ৰ পৰা খেলিবোৰ পৰা খেলিম হ'ল কি অকল যোৰহাট মই ইমান ভয়াতো নহয় নহয় দুটামান চিটত কিছু সিদ্ধান্তৰ কাৰণে অলপ সময় লাগিছে সেইকেইটা যেতিয়া হৈ যাব চৈধ্যটাৰে এটা লুৰিণজ্যোতি ডাঙৰীয়া ডিব্ৰুগড়ত খেলাটো বাদ দি বাকী চবতে কৰা কথা আছে কিন্তু আপোনালোকৰ মিত্ৰ যিটো আছে ছাৰ তেওঁলোকৰ লগত আমাৰ এটা হাইকমাণ্ড আছে হাইকমাণ্ডৰ পাঁচজনীয়া কমিটিয়ে পৰামৰ্শ কৰিব যদি এৰি দিব লগা হয় নিশ্চিতভাৱে এৰি দিব অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা এতিয়াও আনুষ্ঠানিকভাৱে প্ৰকাশ হোৱা নাই যদিও কৌশলী স্থিতিৰে কংগ্ৰেছে কেন্দ্ৰীয় নিৰ্বাচনী কমিটিৰ কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটীয়ে গ্ৰীণ চিগনেল দিছে কেইবাগৰাকীও প্ৰাৰ্থীক আৰু সেই অনুসৰি ইতিমধ্যে কেইবাগৰাকীও প্ৰাৰ্থীয়ে সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ বিপৰীতে এতিয়াও প্ৰাৰ্থী চূড়ান্ত হোৱা নাই আন কেইবাটাও সমষ্টিৰ ইতিমধ্যে নগাঁও লোকসভা সমষ্টিত গৌৰৱ গগৈক প্ৰাৰ্থিত্ব দিয়াটো নিশ্চিত হৈছে কাজিৰঙা লোকসভা সমষ্টিত ৰজলিনা তিৰ্কীক দিছে গ্ৰীণ ছিগনেল যাৰ পৰিপ্ৰেক্ষিতত গৌৰৱ গগৈৰ লগত থাকি ইতিমধ্যে কাজিৰঙা সমষ্টিৰ লোকৰ মাজত প্ৰচাৰ চলাইছে তিৰ্কীয়ে ধুবুৰীত নিশ্চিত হৈছে ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্ব হাই কমাণ্ডৰ গ্ৰীণ ছিগনেল পাই সোমবাৰে ৰকিবুল হুছেইনে ধুবুৰীৰ বালাজানত ভাগ ললে প্ৰথমখন নিৰ্বাচনী সভাত কেইবাগৰাকীও বিধায়কক লগত লৈ চলালে নিৰ্বাচনী প্ৰচাৰ একেদৰে হাই কমাণ্ডৰ গ্ৰীণ ছিগনেল পাই ৰাজ্যৰ প্ৰাৰ্থী তালিকা সম্পূৰ্ণ হোৱাৰ পূৰ্বে দিল্লীৰ পৰা গৃহাভিমুখে হ'ল দেৱব্ৰত শইকীয়া হাই কমাণ্ডৰ হেভি ৱেইট প্ৰাৰ্থী প্ৰজেক্ট কৰাৰ পৰিকল্পনাৰ বাবে যোৰহাটৰ প্ৰাৰ্থী হ'ব দেৱব্ৰত শইকীয়া একেদৰে দৰং ওদালগুৰি সমষ্টিত মাধৱ ৰাজবংশীৰ প্ৰাৰ্থিত্ব নিশ্চিত হৈছে আনহাতে বিৰোধী ঐক্যমঞ্চত ডিব্ৰুগড় সমষ্টিটো অজাপক এৰি দিয়াৰ পৰিপ্ৰেক্ষিতত ডিব্ৰুগড় সমষ্টিত লুৰিণজ্যোতি গগৈৰ প্ৰাৰ্থিত্ব নিশ্চিত হৈছে লখিমপুৰ সমষ্টিত ভূপেন বৰাই উদয় শংকৰ হাজৰিকাৰ নাম দিছিল যদিও ৰাণী নৰহে প্ৰাৰ্থিত্ব পোৱাৰ সম্ভাৱনাই অধিক এতিয়াও নিশ্চিত হোৱা নাই বৰপেটাৰ প্ৰাৰ্থী ইপিনে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই যদিও শিলচৰত সৌমাকান্তি পুৰক্ষৰ নাম প্ৰায় নিশ্চিত নরজিল ভূপেন বড়াই দিয়া নৈরিতা জয়শুক্লার নাম করিমগঞ্জ সমষ্টিত হাফিজ রশিদ আহমেদ চৌধুরী প্রায় নিশ্চিত হাফিজ রশিদ আহমেদ চৌধুরীক নতুন দিল্লী মাতি পঠিয়াইছে রাহুল গান্ধী সেই অনুসর পাই নতুন দিল্লী অভিমুখে রওনা হয়েছে হাফিজ রশিদ আহমেদ চৌধুরী ইফালে ডিব্ৰুগড়ত বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী হ'ব লুৰিণজ্যোতি গগৈ কংগ্ৰেছে এ জে পিক এৰি দিলে ডিব্ৰুগড় সমষ্টি সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে যুঁজ দিব লুৰিণজ্যোতি গগৈ দুই এদিনতে আনুষ্ঠানিকভাৱে প্ৰকাশ পাব তালিকা কিছু সিদ্ধান্তৰ কাৰণে অলপ সময় লাগিছে সেইকেইটা যেতিয়া হৈ যাব চৈধ্যটাৰে এটা লুৰিণজ্যোতি ডাঙৰীয়া ডিব্ৰুগড়ত খেলাটো বাদ দি বাকী চবতে কৰা কথা আছে দুটামান চিটত কিছু সিদ্ধান্তৰ কাৰণে অলপ সময় লাগিছে সেইকেইটা যেতিয়া হৈ যাব চৈধ্যটাৰে এটা লুৰিণজ্যোতি ডাঙৰীয়া ডিব্ৰুগড়ত খেলাটো বাদ দি বাকী চবতে কৰা কথা আছে ইফালে আজি প্ৰকাশ পাব পাৰে বিজেপিৰ দ্বিতীয়খন প্ৰাৰ্থী তালিকা সোমবাৰে বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হোৱা বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটীৰ বৈঠকত চূড়ান্ত কৰা হয় প্ৰাৰ্থী তালিকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতে সকলো জ্যেষ্ঠ নেতাৰ উপস্থিতিত মহাৰাট্ট ওড়িশা অন্ধ্ৰপ্ৰদেশ কৰ্ণাটক হাৰিয়ানা আৰু বিহাৰৰ প্ৰাৰ্থী তালিকা প্ৰায় চূড়ান্ত কৰা হয় বৈঠকত অংশ লৈছিল বিজেপিৰ নেতৃত্বৰ লগতে এন ডি এৰ প্ৰতিটো অংশীদাৰী দলে উল্লেখযোগ্য যে দুই মাৰ্চত বিজেপিয়ে প্ৰকাশ কৰিছিল প্ৰথমখন প্ৰাৰ্থী তালিকা সেইদিনা এশ পঁচান্নব্বৈখন আসনৰ বাবে বিজেপিয়ে ঘোষণা কৰিছিল প্ৰাৰ্থী আৰু ইয়াৰে সৈতে দুপৰৰ সংবাদৰ পৰা মই জয়ন্ত মাধৱ গোস্বামীয়ে বিদায় লৈছো নমস্কাৰ